পটল আলু বুট, এইফালে গাহৰি, এইফালে পিঁয়াজ, এইফালে লোকেল মাছ, এইফালে আমাৰ পোৱালি, এইফালে ঢেকীয়া, এইফালে আলু, এইফালে বোলে চালু ন বৌৰা, এইফালে আমাৰ গাহৰি বনি আছে, বনাইছে আমাৰ অমিতে, গাহৰি আলু, এইফালে কি কি বনালো দেখুৱাই দিছোঁ, ঢেকীয়া বুট, ডাংবডি আলু, এইফালে লোকেল মাছ পটলৰ লগত, ব্ৰইলাৰটো এইফালে লৈ আহ বনাবলৈ। কাতি বিহু বুলি দিনৰ আয়োজন দেখুৱাইছোঁ, সন্ধিয়া আয়োজন বেলেগ হ'ব, সেইবাবে সন্ধিয়া কোনো মাছ মাংস নাথাকিব, চাকি ধূপ ধূনা সেইখিনিহে থাকিব, সেয়েহে দিনৰ আয়োজনখিনি দেখুৱাইছোঁ, ৰাতি কেনেকুৱা কি হয় সেইখিনিও দেখুৱাম। আপোনালোকে ভিডিঅ'টো চাই চাই গৈ থাকক, নিশ্চয় ভাল পাব, ভাল পালে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। নমস্কাৰ সকলোকে, আমাৰ এইফালে পুলকে ভাত খাবলৈ লৈছে, কাতি বিহু শুভেচ্ছা থাকিল সকলোকে, সেয়া ঢেকীয়া আৰু এইটো কি কয় ডাংবডি আৰু ভাত খাবলৈ লৈছে, মই পাকঘৰত এতিয়া বিজি, এতিয়া ভাত খাবলৈ নামটো সি কৈ দিছে, এইফালে মাছৰ জোল, মাছ দেখুৱালো মানে হেল্পাৰ ল'লে অকলে নোৱাৰি যে, অকলে নোৱাৰে আৰু, দুটা তিনিটা আছো, আৰু এটা আছে বৰুদা, সেইটো খৰি আনিব গৈছে, অকলে ইমানখিনি বনোৱাটো সম্ভৱ নহয়, হয় নহয়, বনাই আছো, চাই থাকক। আটাইকে মোৰ চেনেলৰ তৰফৰ পৰা কাতি বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ, সকলোৱে ভালে থাকক, সন্ধিয়া চাকি বন্তি জ্বলাব, তুলসী তলত মাহ প্ৰসাদ দিব, আমি থুলমূলীয়াকৈ কৰোঁ যিহেতু আমি বিজনেছমেন, বহুত ধৰক মানে বিজি হৈ থাকিব লাগে। ইতিমধ্যে মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, এতিয়া পটলখিনি অকণমান ভাজি লৈছোঁ, এইফালে ব্ৰইলাৰ বনাবলৈ আছেই, পটলো ভাজিলোঁ, সেইফালে মাছো ভাজিলোঁ, অকণমান পিঁয়াজ দি পেলাই মছলা অকণমান বনাই লৈছোঁ, ইয়াত এতিয়া আহি যাব জোখমতে হালধি, নিমখ, অকণমান আদা, অকণ গৰম পানী দে, মছলাখিনি ধুনীয়াকৈ তেল এৰিছে আৰু লাহেকৈ দি দিছোঁ গৰম পানী, সুন্দৰকৈ উতলি আছে, এনেকুৱাতে মই পটলখিনি যোগ কৰি দিলোঁ, তাৰপাছতে যোগ কৰি দিলোঁ মাছ, ইতিমধ্যে পটল আৰু মাছ হৈ গ'ল, ইয়াত মাথা চাইডটো তিনি পিচ দি দিছোঁ, তিনি পিচ ফ্ৰাই কৰি খাম, কাতি বিহু খানা আমাৰ ৰেডি, বাকী এইবোৰ হোটেলৰ দেই, হোটেলৰ বনাবলৈ লৈছোঁ আৰু, এইফালে ব্ৰইলাৰ বনাই আছোঁ, এইফালে গজা বনাই আছে, এইটো অকণমান মুচিব নোৱাৰ কাতি বিহু বুলি, সি ডিং ডং, তই কি হে, তই ফিং ফং, কামত ফিং ফং তই,